নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ' লৈ স্বাগতম জনাইছো। আপোনালোকৰ কাৰণে অসম চৰকাৰে ঘোষণা কৰিলে প্ৰায় 5টাকৈ ভাল খবৰ। প্ৰায় 5টা ভাল খবৰ ঘোষণা কৰিছে অসম চৰকাৰ ফালৰ পৰা আজি। তো আপোনালোকৰ কাৰণেনো অসম চৰকাৰে আজি কি 5টা ভাল খবৰ ঘোষণা কৰিলে মই আজি আপোনালোকক তাৰ ওপৰতে জনাম। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, লগতে লাইক এটা কৰিব আৰু কমেণ্ট এটা কৰি জনাব আপোনাৰ আটাইতকৈ কোনটো খবৰ বেছি ভাল লাগিলে, কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আগবাঢ়িছো প্ৰথমটো ভাল খবৰ ফালে। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, একদম পইণ্ট টু পইণ্ট খবৰকেইটা দি যাওঁ। আগবাঢ়িছো প্ৰথমটো ভাল খবৰৰ ফালে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে আমাৰ অসমৰ যিসকল নেকি চতুৰ্থ বৰ্গৰ চৰকাৰী চাকৰিয়াল আছে তেওঁলোকেও এতিয়া ৰেচন কাৰ্ড পাব বুলি জনাইছে। যিসকল নেকি চৰকাৰী চাকৰিয়াল চতুৰ্থ বৰ্গই হওক বা তৃতীয় বৰ্গই হওক, তো তেওঁলোকক আগতে ৰেচন কাৰ্ড দিয়া নহয়। চৰকাৰী চাকৰি পোৱা মানেই তেওঁলোকৰ ঘৰৰ পৰা ৰেচন কাৰ্ড কাটি দিয়া হয়। কিন্তু অসম চৰকাৰে এতিয়া ঘোষণা কৰিছে যে যিসকলৰ ঘৰত নেকি চতুৰ্থ বৰ্গৰ চাকৰি আছে, যিসকলৰ নেকি মাহেলি ইনকম 30,000 টকা, তেওঁলোককো এতিয়া ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব বুলি জনাইছে। তো আপোনালোকৰ যদি এজন চৰকাৰী চাকৰিয়াল, আপোনালোকৰ যদি বছৰি ইনকম 360,000 টকাতকৈ কম, তেন্তে আপোনালোকেও লাভ কৰিব ৰেচন কাৰ্ড। সকলোকে ৰেচন কাৰ্ড দিব বুলি জনাইছে। তাৰ লগে লগে জনাইছে যে যিসকল নেকি মধ্যবিত্ত মানুহ, মানে যিসকলৰ দৰমহা নেকি 35,000 পৰা 40,000 টকাৰ ভিতৰত হয়, তেওঁলোককো এতিয়া ভাৰত চৰকাৰৰ ফালৰ পৰা 25 টকাত চাউল, 50 টকাত দালি, এনেকুৱা ধৰণৰ সামগ্ৰী প্ৰদান কৰিব ভাৰত ব্ৰেণ্ড নামৰ এটা নতুন ব্ৰেণ্ডৰ জৰিয়তে। মানে ক'বলৈ গ'লে যিসকল দুখীয়া মানুহ তেওঁলোকেতো ফ্ৰীকৈ চাউল পাবই, মানে যিসকলৰ মাহিলী উপাৰ্জন 30,000 টকাতকৈ কম তেওঁলোকেতো চৰকাৰৰ পৰা ফ্ৰী পাবই, আৰু যিসকলৰ নেকি মাহিলী উপাৰ্জন 30,000 টকাতকৈ বেছি তেওঁলোকে চৰকাৰৰ পৰা কম দামতে বস্তু ল'ব পাৰিব। আগবাঢ়িছে ইয়াৰ পাছৰটো ভাল খবৰ ফালে। ইয়াৰ পাছৰ ভাল খবৰটো ওলাইছে যিসকল লোকে নেকি ভোট গ্ৰহণ কেন্দ্ৰত কৰ্মৰত অৱস্থাত থাকে তেওঁলোকৰ কাৰণে ভাল খবৰ ওলাইছে। তেওঁলোকক অসম চৰকাৰে এতিয়া 10,00,000 টকাৰ আৰ্থিক অনুদান আগবঢ়াব বুলি জনাইছে। এতিয়া বন্ধু বান্ধৱীসকল, আপোনালোকো যদি এজন চৰকাৰী চাকৰিয়াল, তেন্তে আপোনালোকেও চাগে কেতিয়াবা নহয় কেতিয়াবা ভোট গ্ৰহণ কেন্দ্ৰত চাগে চাকৰি দি পাইছে, পুলিং এজেণ্ট বা অন্যান্য কিবা হিচাপে আপোনালোকে হয়তো চাকৰি তাতে ডিউটি দি পাইছে, নিশ্চয় পাইছে নে নাই পোৱা কমেণ্ট এটা কৰি জনাব নিৰ্বাচনৰ সময়ত। তো বন্ধু বান্ধৱীসকল, এতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে যি কোনোবাই যদি ডিউটি কৰি থকাৰ অৱস্থাতে তেওঁলোকৰ মৃত্যু হয় ভোট কেন্দ্ৰত বা ইলেকশ্যনৰ লগত জড়িত ডিউটিৰ সময়ত যদি তেওঁলোকৰ কেতিয়াবা কিবা কাৰণত মৃত্যু হয়, তেন্তে তেওঁলোকক অসম চৰকাৰৰ ফালৰ পৰা 10,00,000 টকাৰ আৰ্থিক অনুদান আগবঢ়াব তেওঁলোকৰ পৰিয়ালবৰ্গলৈ। বন্ধু বান্ধৱীসকল, এইটো বাৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ভাল খবৰ ফালে। ইয়াৰ পাছৰ ভাল খবৰটো ওলাইছে গুৱাহাটীবাসীৰ বাবে। অসম চৰকাৰে ঘোষণা কৰিছে যে গুৱাহাটীৰ বাবে জাবৰৰ নিষ্কাশনৰ প্ৰকল্প কৰিব বুলি জনাইছে। গুৱাহাটীৰ বাবে জাবৰ নিষ্কাশনৰ প্ৰকল্প। এতিয়া চাওক, গুৱাহাটীত আপোনালোকে একপাক এনেই ঘূৰি চাব সবফালে, আপুনি যদি বাহিৰৰ পৰা গৈছে তেন্তে আপোনালোকৰ এটা কিবা এবনৰ্মেল টাইপ লাগিব, কিন্তু যদি গুৱাহাটীবাসী আপুনি মানুহ হয় তেন্তে ইমান বৰ আপোনাৰ নৰ্মেলি যেন লাগিব, কিন্তু বাহিৰৰ পৰা যদি আপুনি গৈছে তেন্তে কিবা এটা আপোনালোকে পৃথক দেখিবলৈ পাব আপোনালোকৰ গাঁওখনৰ তুলনাত। কি পৃথক দেখিবলৈ পাব? সেই পৃথকটো হৈছে যে গোটেই জাবৰৰ দম, য'তে ত'তে জাবৰৰ দম গুৱাহাটী মহানগৰ। এতিয়া চাগে কমিছে, কিন্তু মই যেতিয়া নেকি ধৰি লওক আজিৰ পৰা কেইবছৰমানৰ আগত গৈছিলোঁ, গুৱাহাটী নোযোৱা কেইবাবছৰ হ'ল, তো তেতিয়া য'তে ত'তে জাবৰৰ দম দেখা পাইছিলোঁ। এতিয়া চাগে কমিব পাৰে, কোনো নাজানো বাৰু, কিন্তু তেতিয়া বহুত আছিলে। তো গুৱাহাটী মহানগৰীৰ অৱস্থা তেনেকুৱা। তো অসম চৰকাৰে পদক্ষেপ লৈছে যে সেই জাবৰবিলাক কেনেকৈ য'তে ত'তে পেলাই নথৈ কোনোবা এটা নিৰ্দিষ্ট জেগাত ৰাখিব পাৰি বা সেইবিলাক উঠাই লৈ যাব পাৰি তাৰ ওপৰত এতিয়া ব্যৱস্থা কৰিছে বুলি জনাইছে অসম চৰকাৰৰ ফালৰ পৰা। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ভাল খবৰৰ ফালে। ইয়াৰ পাছৰ ভাল খবৰটো ওলাইছে গাঁৱৰ যিসকল মহিলা নেকি আত্মসহায়ক গোটত আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। আপুনি হয়তো এইটো খবৰ অলৰেডি গম পালেই, ময়ো যোৱাকালি খবৰত জনাইছিলোঁৱে গাঁৱৰ মহিলাসকলৰ কাৰণে ওলোৱা ভাল খবৰটো, বিশেষকৈ যিসকল লোক নেকি আত্মসহায়ক গোটত আছে। অসম চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে যিসকল মহিলা নেকি আত্মসহায়ক গোটত আছে সেইসকল মহিলাক অসম চৰকাৰৰ ফালৰ পৰা খুব শীঘ্ৰেই 10,000 টকাকৈ প্ৰদান কৰিব। মাঘ বিহুৰ পাছদিনাখনৰে পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি জনাইছে। মাঘৰ বিহু পাছদিনাখনেই আপোনালোকে কৰিব পাৰিব এপ্লাই। আপুনি যদি আত্মসহায়ক গোটত আছে তেন্তে আপোনালোকেও এতিয়া 10,000 টকাকৈ লাভ কৰিব। আপুনি বাৰু আত্মসহায়ক গোটত আছেনে নাই, আৰু আপোনালোকৰ যদি আত্মসহায়ক গোটটোত আছে নামটোনো কি, কমেণ্ট কৰি জনাই যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো আৰু একেবাৰে শেষৰটো ঘোষণা কৰা ভাল খবৰৰ ফালে।
অসমৰ পৰিবহন বিভাগৰ তৰফৰ পৰা জনাইছে যে আমাৰ অসমত বৰ্তমান সময়ত অসমৰ বিশেষকৈ গুৱাহাটী মহানগৰীৰ বৰ্তমান সময়ত প্ৰায় 200খন ইলেক্ট্ৰনিক বাছ চলাচল কৰিছে আপোনালোকে দেখা পাইছে নাই পোৱা এইকেইদিন কমেন্ট কৰি জনাব প্ৰায় 200খন ইলেক্ট্ৰিক নীলা ৰঙৰ বাছ চলিছে গুৱাহাটী মহানগৰীত আৰু ৰঙা ৰঙৰ যে আগৰ এছটিচি বাছবিলাক আছিলে সেইবিলাক এতিয়া গুৱাহাটী মহানগৰীত বন্ধ কৰিছে কিন্তু বাকী ডিষ্ট্ৰিক্টবিলাকত বৰ্তমানেও চলি আছে অসম চৰকাৰ ফালৰ পৰা কৈছে যে অসম চৰকাৰে দুটা বছৰৰ সময়সীমা লৈছে দুবছৰ সময়সীমা লৈছে আৰু আমাৰ অসমত যিমানবিলাক নেকি এছটিচিৰ বাছ চলি আছে ৰঙা কালাৰৰ সেইবিলাক সম্পূৰ্ণৰূপে বন্ধ হ'ব তাৰ পৰিৱৰ্তে ইলেক্ট্ৰিক বাছ আহিব বুলি জনাইছে আৰু দুবছৰৰ সময় লৈছে দুবছৰৰ ভিতৰত সেইটো কৰি দেখুৱাব অসম চৰকাৰে তো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আপোনালোকক আজি জনাবলগীয়া ভাল খবৰ আপোনালোকৰ কাৰণে ঘোষণা কৰা ভাল খবৰ খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা জনালোঁ ভিডিঅ' আমাক কিছু ধন্যবাদ জয় অসম